প্ৰথমে সকলোকে ৰাতিপুৱা সম্ভাষণ জনালোঁ লগতে আদৰণি জনালোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ বন্ধু বান্ধৱীসকল সোৱাদেৰে ভৰা আজিও দুটা ৰেচিপি একেলগে শ্বেয়াৰ কৰিছোঁ নিশ্চয় আপোনালোকে ভাল পাব বৰ্তমান মই নহৰু কেইটামান পিচি আছোঁ ইয়াত আছে পটল আলু লগত আছে পানীলাও আৰু আছে কঁঠালগুটি এনেধৰণে মিশ্ৰণ কৰি মই এখনি চব্জি বনাবলৈ লৈছোঁ কাটি দিয়াখিনি আপোনালোকক দেখুওৱা নহ'ল আৰু ইয়াত আৰু কেইটামান বস্তু মিশ্ৰণ কৰি বনাম কেনেধৰণে বনাম আপোনালোকে চাওক যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব পাছফালে অকণমান কেমেৰাটো পকাইছে আমাৰ ছোৱালীজনী আজি কেমেৰামেন হৈছে যিহেতু তাইৰ গাটো বহুত বেয়া আছিলে আজি অলপ ভাল পাইছে ৰাতিপুৱা কঁঠালো দুটামান যোগাৰ কৰি লৈছোঁ যিয়ে নহওক এতিয়া বনাবলৈ লৈছোঁ প্ৰথমতে হেতা কেৰাহী পাতি সকলো পিঁয়াজ আৰু যি যি মছলা মোক প্ৰয়োজন হয় সকলো গোটাই লৈছোঁ এতিয়া কিছুমান পাপৰ দৰকাৰ হৈছে মানে হোটেলত ভাত খাবলৈ মানুহ আহিছে আনফালে কেৰাহী তেল গৰম হোৱাৰ লগে লগে মই কেইটামান গোটা জিৰা দি দিলোঁ জিৰাখিনি ফুটি উঠাৰ লগে লগে পিঁয়াজখিনি যোগ কৰি দিলোঁ পিঁয়াজ অলপ বেছিকৈ দিছোঁ তেতিয়া খাই সোৱাদ লাগে লগে লগে নহৰু অলপো যোগ কৰি দিলোঁ এইখিনি খুব ধুনীয়াকৈ মছলাখিনি মই এতিয়া কেঁচা কেঁচা গোন্ধটো মাৰি ল'ম মানে অকণমান ৰঙচুৱা হ'বলৈ দিছোঁ লগে লগে সোৱাদ অনুসৰি অলপ হালধি দি দিছোঁ এয়া এনেকৈ ভাজিলে সঁচাকৈয়ে বৰ ধুনীয়া গোন্ধায় লগে লগে যিখিনি মিক্স চবজি স সকলোখিনি ইয়াতে যোগ কৰি দিলোঁ এতিয়া খুব ধুনীয়াকৈ ভাজি ল'ম তাৰপাছতে আৰু কেইটামান বস্তু যোগ কৰিবলৈ আছে সেইকেইটা আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক যদিহে কোনোবাই নতুনকৈ চাইছে চেনেলটি ছাবস্ক্ৰাইব এটা কৰি থ'ব দেই আহিবলগীয়া ভিডিঅ'সমূহ ঘপককৈ পাবলৈ বেলটো টিপি অল কৰি থ'ব আৰু লগতে ভিডিঅ'সমূহ যদি ভাল পাইছে তেনেহ'লে অকণমান শ্বেয়াৰ কৰি দিবচোন এইকেইদিন যথেষ্ট ভিউ কমিছে নাজানো মোৰে কিবা বনোৱা মেলাত কিবা মানে ভাল পোৱা নাই নেকি মানুহবিলাকে যিয়ে নহওক বাৰু সোৱাদ অনুসৰি নিমখ দিলোঁ হালধি ইতিমধ্যে মই তেলতে দিলোঁৱেই কঁঠাল গুটি মিশ্ৰণ কৰিছোঁ ৰাইজে খাই ভাল পাব নহয়নে বাৰু লগতে আপোনালোকক জনাওঁ এনেধৰণে আমাৰ যে মিক্স চবজি এখন বনোৱা হয় সেইটো হৈছে হোটেলত মানে ভাতৰ লগত দিয়া চবজি এয়া এতিয়া মই বনাই আছোঁ এইফালে আকৌ আমলেট বনাই আছে আমাৰ বেলেগ এটা ল'ৰাই ছোৱালীজনীয়ে কেমেৰাটো পকাই আপোনালোকক দেখুৱাইছে একেলগে চাৰিটা আমলেট বনাই এনেধৰণে ভাগ কৰি মানে কাষ্টমাৰক দিয়া হয় যে কি নহওক আজি বহুদিনৰ মূৰত ৰ'দটো দিছে এতিয়া বাজিছে নটা নটা বজাৰ লগে লগে মই চব্জিখিনি বনাই আছোঁ আগতীয়াকৈ কাৰিকৰে বহুত কিবাকিবি বনালেই লগে লগে আৰু এটা ৰেচিপি আপোনালোকলৈ শ্বেয়াৰ কৰিম অকণমান সময় ঢাকি দিছোঁ এই খৰা খেতিটোৱেই ঢাকি দিছোঁ তেতিয়া মানে বস্তুখিনি ভাগি নাযায় যদি বেলেগ ঢাকন ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে ৰঙালাও পানীলাও সকলোখিনি ভাগি যাব এতিয়া মই যোগ কৰিলোঁ গ্ৰীণ মটৰ আৰু যিটো আমাৰ নৰ্মেল মটৰ একেলগে বইল কৰি থোৱা যোগ কৰি দিলোঁ ইয়াত আপোনালোকে কেইবিধনো বস্তু দেখিলে মোক কমেণ্ট কৰি জনাবচোন দেই ইতিমধ্যে কেইবাবিধুৰ নাম মই কৈ গ'লোঁ শেষতহে যোগ কৰিছোঁ বইল কৰা গ্ৰীণ মটৰ আৰু নৰ্মেল মটৰ যে আমাৰ যিটো ঘুগুনি বনায় সেইটো মটৰ এতিয়া খুব ধুনীয়াকৈ অকণমান সময় ভাজি দিম এইখিনিতে আপোনালোকক জনাওঁ যদিহে ফেচবুকত চাইছে তেনেহ'লে ফ'ল' এটা কৰি থ'ব আৰু ভিডিঅ'সমূহ যদি চাই ভাল পাইছে তেনেহ'লে অকণমান শ্বেয়াৰ কৰি দিব এতিয়া মই যোগ কৰি দিলোঁ এয়া পিচি লোৱা অলপ নহৰু লগতে জলকীয়া অকণমানো দিব লাগিব সেইটো দেখুৱাই আছোঁ বাৰু আপোনালোকক নহৰু অকণমানো যোগ কৰি দিলোঁ যিহেতু জুলীয়া চবজি বনাম সেইবাবে আদা আৰু নহৰু অকণমান দিলে বেছি ভাল লাগে বিশেষকৈ মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ সেইটো আপোনালোকে জানেই ইতিমধ্যে মোৰ চব্জি খুব ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া গৰম পানী যোগ কৰি দিলোঁ জোখমতে গৰম পানী যোগ কৰি দিয়াৰ পাছত দুই তিনি মিনিটমান মানে গেছৰ ওপৰত থাকিলেই হ'ল যিহেতু খুব ধুনীয়াকৈ চব্জিখিনি ভাজি লোৱা হৈছে খুব ধুনীয়াকৈ যিকোনো চব্জি এনেধৰণে ভাজি লৈ অলপ গৰম পানী মিশ্ৰণ কৰি দুই তিনি মিনিট উতলিবলৈ দিব লাগে খাই বহুতেই ভাল লাগে ইতিমধ্যে বাহিৰৰ ছাইডত দেখুৱাই দিছোঁ বৰষুণ আহি গ'ল মানে ৰ'দ দি আছিলে তেনেতে বৰষুণ আহি গ'ল এতিয়া মই কেইটামান বেঙেনা কাটিবলৈ লৈছোঁ এয়া পুকীয়া বেঙেনা দেই মানে বাচি বাচি কাটিবলগীয়া হৈছে বেঙেনা কাটি আছোঁ আনফালে ভাতকেৰেলা কাটি পেলাই ধুনীয়াকৈ থৈ দিছোঁ ভাতকেৰেলাখিনি মানে বেঙেনা লগত মিক্স কৰি বনাম ইয়াত বহুতকেইটা বস্তু যোগ কৰা হ'ব সেইকেইটা কি কি আপোনালোকক দেখুৱাই আছোঁ এইটো চব্জিটো মই এতিয়া অলপ আগত বনোৱাটো আনফালে এয়া শুকান ভাজি ডাংবডি আলু আৰু কেইটামান বস্তু ইয়াতে আছে যোগ কৰি দিছোঁ দেখুৱাইছোঁ মানে আপোনালোকক সকলোখিনি বনাই এনেধৰণে সজাই পেলাই থৈ দিওঁ এয়া দালি দালি কমকৈ বনাইছে এইফালে বেঙেনা ফ্ৰাই এইসমূহ বস্তু আমাৰ কাৰিকৰে বনাইছে এতিয়া মই বেঙেনাখিনিও ধুই ল'লোঁ অকণমান সময় তিয়াই থলোঁ পিঁয়াজ কাটি ল'লোঁ আলু ভাতকেৰেলা সকলোখিনি গোটাই লৈছোঁ মই বনাই বনাই গৈ থাকোঁ আপোনালোকে চাই চাই গৈ থাকক কেৰাহীটো তেলখিনি গৰম হোৱাৰ লগে লগে অকণমান গোটা জিৰা মিশ্ৰণ কৰিলোঁ লগে লগে পিঁয়াজখিনি যোগ কৰি দিলোঁ এতিয়া কেইটামান জালুক দি দিছোঁ যিহেতু বৰষুণ পৰি আছে জালুক খাই ভালেই পাব ৰাইজে জালুক দিছোঁ এইটো শুকান ভাজিহে বনাইছোঁ অকণমান বনোৱা পদ্ধতিটো বেলেগ সেয়েহে আপোনালোকক দেখুৱাইছোঁ পিঁয়াজখিনি খুব ধুনীয়াকৈ ভাজি লৈ অকণমান ৰঙচুৱা হ'বলৈ দিছোঁ আৰু এতিয়া মই যিখিনি ভাতকেৰেলা আছিলে প্ৰথমে ভাতকেৰেলাখিনি ভাজি ল'ব লাগিব তাৰপাছতহে বেঙেনা মিশ্ৰণ কৰিব পাৰিম সোৱাদ অনুসৰি নিমখ আৰু হালধি দি এতিয়া মই ভাতকেৰেলাখিনি খুব ধুনীয়াকৈ ভাজি ল'ম ভাতকেৰেলাখিনি অকণমান ভজাৰ পাছত এতিয়া মই আলুখিনি যোগ কৰি দিছোঁ আলু বাকলি গুচোৱা নাই শুকান ভাজিত আলুখিনি বাকলি নুগুচালেহে খাই ভাল লাগে আৰু ভাগিও নাযায় সেইমতে বাকলি নুগুচোৱাকৈ কেইপিচমান আলু দি দিছোঁ এতিয়া অকণমান সময় ভজাৰ পাছতে যোগ কৰি দিলোঁ বেঙেনা এনেধৰণে মিক্স চব্জি খাই বহুতেই ভাল পায় কিন্তু বহুতে নবনায় কিবা নিমিলিব বুলি একচুৱেলি বনাই আপোনালোকে খাব এতিয়া দিছোঁ জলকীয়া অকণমান নহৰু মানে ধৰক দেখিবলৈও ধুনীয়া হ'ব খাবলৈও ভাল লাগিব বিলাহী কেইটামানো দি দিলোঁ ফালি ফালি এতিয়া খুব ধুনীয়াকৈ ভাজি দিম তাৰপাছতে আৰু ভাতৰ লগত অলপ অলপ দি ৰাইজক খুৱাম যিহেতু ভাতৰ হোটেল আমাৰ এইবাবে এইবিলাক বস্তু লাগিবই লগতে কেমেৰাত বন্দী কৰি আপোনালোকলৈও এনেধৰণে লৈ আহোঁ নিশ্চয় যিসকলে নাজানে উপকৃত হ'ব যিসকলে জানে একো নাই চাই তেনে তেওঁলোকে ভাল পাব নহয়নে বাৰু কিছুমানে বনাই ভাল পায় কিছুমানে খাই ভাল পায় কিছুমানে এনেকৈ কেমেৰাত বন্দী কৰি দেখুৱাই ভাল পায় যেনে মই মই কিন্তু খায়ো ভাল পাওঁ বনায়ো ভাল পাওঁ ঠিক আছে আজিলৈ আহিলোঁ সকলোকে মৰম যাচিলোঁ বাই বাই